ফিৰিকীখন আধা খোলা হৈ আছে। ফিৰিফিৰিয়া বতাহচাক কাট লগাত বাৰে বাৰে অন্যমনস্ক হৈ গৈছে তেওঁ। সন্মুখত বহি কলম লৈ আধা লিখাতে ৰৈ যাব লগা হৈছে। হয়তো তেওঁৰ মনটো বতাহৰ সৈতে উৰি গৈছে শৈশৱলৈ, শৈশৱত গছকি ফুৰা পথাৰৰ বোকা মাটিলৈ, নতুবা পঢ়াশালীখনলৈ। তেওঁ এগৰাকী আদৰ্শ মাতৃ, সমাজসেৱিকা, সুসাহিত্যিক। মাতৃত্বৰ গুৰু দায়িত্ব বহন কৰি সন্তানক ডাঙৰ দীঘল কৰি সমাজত সুপ্ৰতিষ্ঠিত কৰি তোলালৈকে জীৱনৰ অৰ্ধেকতকৈ বেছি সময় অনায়াসে পাৰ কৰি দিয়ে মাতৃসকলে। সেইসকলৰ ভিতৰৰে অত্যন্ত উদ্যমী, সকলোৰে শ্ৰদ্ধাৰ অখিল ভাৰতীয় সাহিত্য পৰিষদৰ অসম শাখাৰ সভাপতি আৰু অসম সাহিত্য সভাৰ বৰ্তমানৰ উপসভাপতি শ্ৰীযুতা মৃণালিনী দেৱী। 1939 চনৰ 6 নৱেম্বৰত নলবাৰীৰ বৃহত্তৰ বৰভাগ অঞ্চলৰ লৰমা গাঁৱত জন্মগ্ৰহণ কৰা মৃণালিনী দেৱী প্ৰাথমিক স্তৰতে বৃত্তিপ্ৰাপ্ত আৰু বৰভাগ অঞ্চলৰ পশ্চিম বৰিকুক ধীৰদত্ত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হোৱা সেই অঞ্চলৰ প্ৰথমগৰাকী মহিলা প্ৰৱেশিকা পৰীক্ষাৰ্থী। পিতৃ সাহিত্যিক, শিক্ষাবিদ, পাশ্চাত্যবিদ শৰৎ চন্দ্ৰ শৰ্মা আৰু মাতৃ বেদৱতী দেৱী। সেই সময়ৰ অসমীয়া সমাজ ব্যৱস্থাৰ মাজতে লালিত পালিত হৈ 12 বছৰ বয়সতে সহস্ৰ গীতি কবিতাৰ স্ৰষ্টা, 3টাকৈ ভাষাত প্ৰায় অৰ্ধ সহস্ৰ কবিতাৰ জনক, অনুবাদক, নীৰৱ সাহিত্যিক কৈলাশনাথ শৰ্মাৰ সৈতে বিবাহপাশত বান্ধ খোৱাৰ পৰা বৰ্তমানৰ সময়খিনিলৈকে এক দীঘলীয়া পৰিক্ৰমা। আহক আমি তেওঁৰ মুখেৰে তেওঁৰ বিষয়ে জানো। আপোনাৰ সফল জীৱন পৰিক্ৰমাৰ কিছু দিশ আলোকপাত কৰিব নেকি আমাৰ আগত? অবিভক্ত কামৰূপ জিলাৰ, বৰ্তমান নলবাৰী জিলাৰ এখন ভিতৰুৱা গাঁও লৰমা অঞ্চলত মোৰ জন্ম। এই লৰমা গাঁওখনৰ ইতিবৃত্ত চাবলৈ গ'লে বহুতখিনি কথা আছে। সচৰাচৰ প্ৰাচীন কালৰ পৰাই মানুহৰ মুখত শুনি আহিছোঁ যে কামৰূপৰ সেই নলবাৰী অঞ্চলৰ লৰমা গাঁওখনি প্ৰাচীন সংস্কৃত শিক্ষাৰ ঘাটি বুলি কোৱা হৈছিল, যাক নেকি আমি নৱদ্বীপ বুলি, সংস্কৃতৰ প্ৰধান যি শিক্ষাৰ অঞ্চল নৱদ্বীপ বুলি কোৱা হৈছিলে। সেই গাঁৱৰে মোৰ পিতৃ শৰৎ শৰ্মা আছিল এগৰাকী আজীৱন শিক্ষক, যিগৰাকী ব্যক্তিয়ে অশেষ সাধনাৰ মাজেৰে বৰখলা নামৰ গাঁও এখনিত এখনি হাইস্কুল স্থাপন কৰি পিছলৈ গৈ উচ্চ মাধ্যমিক পৰ্যায়ত আজিও সেই বিদ্যালয়ে সুনাম অৰ্জন কৰি আহিছে ছাত্ৰ ছাত্ৰীসকলৰ পৰা। আৰু সেইখন বিদ্যালয়ৰ পৰাই আমি 1959 চনত পোন প্ৰথমবাৰৰ বাবে নাৰী শিক্ষাৰ এগৰাকী আদৰ্শস্বৰূপ হৈ প্ৰৱেশিকা পৰীক্ষা পাছ কৰিছিলোঁ। সেয়াই নাৰী শিক্ষাৰ প্ৰথম বাটকটীয়া হিচাপে আজি আমি পৰিচিত। যে তেতিয়া সেই অঞ্চলত, সেই সময়ত নাৰী শিক্ষাৰ কোনো প্ৰাধান্য নাছিল। আমাৰ জন্ম হৈছিল 1939 চনৰ 6 নৱেম্বৰত। মোৰ স্বনামধন্য প্ৰাচ্য তত্ত্ববিদ শৰৎ চন্দ্ৰ শৰ্মাৰ দ্বিতীয় কন্যা হিচাপে। সৰুকালিৰে পৰা, যিহেতু আগতে কৈছোঁ যে সেই সময়ত নাৰী শিক্ষাৰ প্ৰচলন নাছিল, সেই তেতিয়াৰে পৰা
পিতৃৰ দ্বিতীয় সন্তান হিচাপে কেনেকৈ নিজৰ কন্যাগৰাকীক সুশৃংখলভাৱে পিতৃ দায়িত্ববোধৰে তুলি তালি ডাঙৰ দীঘল কৰি কেনেকৈ তেখেতে কন্যা দায়গ্ৰস্ত কৰ্তব্য পালন কৰিব পাৰে তাৰ কাৰণে চিন্তা কৰি আহিছে। কিন্তু কন্যা দায়গ্ৰস্ত পালন কৰিবলৈ যাওঁতে ইতিমধ্যে যিহেতু মোৰ পিতৃ এগৰাকী আদৰ্শ শিক্ষক, গতিকে নিজৰ জীয়াৰীক শিক্ষাদান পদ্ধতিৰেও কিছু উন্নত কৰি অন্তত 12 বছৰ বয়সত হ'লেও এগৰাকী সুপাত্ৰ চাই বিবাহ কাৰ্য সম্পাদন কৰাবলৈ চিন্তা কৰিছিল। সৰুৰে পৰা মৰমত তুলি তালি ডাঙৰ দীঘল কৰা মোৰ পিতৃয়ে তেওঁৰ কন্যাগৰাকী কেনেকৈ সতী সাবিত্ৰী হৈ শহুৰেকৰ ঘৰত নিজৰ সংঘাত ধৰ্ম পালন কৰি কেনেকৈ সুগৃহিণী লক্ষ্মীস্বৰূপা নাৰী হৈ সমাজত প্ৰতিষ্ঠা লাভ কৰিব পাৰে তাৰ কাৰণে সৰুৰে পৰা মোক আদৰ্শপূৰ্ণভাৱে সকলোখিনি কথা খৰচী মাৰি শিকাইছিল, শিক্ষাদান কৰিছিল। তেতিয়া সেই আগতে কৈছোঁ যে সেই সময়ত শিক্ষাৰ প্ৰচলন নাছিল, নাৰী শিক্ষাৰ বাট মুকলি হোৱা নাছিল। কিন্তু মোৰ পিতৃ এগৰাকী আদৰ্শ শিক্ষাবিদ হিচাপে তেওঁৰ ছোৱালীক পঢ়োৱাবৰ কাৰণে যৎপৰোনাস্তি চেষ্টা কৰিছিল আৰু তাৰ লগে লগে তেখেতৰ সময়ৰ অভাৱত মোৰ ককা পণ্ডিত ললিত শৰ্মা শৰ্মাদেৱৰ হাতত, অৰ্থাৎ মোৰ ককাৰ হাতত মোৰ দায়িত্বভাৰ অৰ্পণ কৰিছিল যে মোৰ ছোৱালীজনীক কেনেকৈ শিক্ষাৰ প্ৰতি ধাউতি কৰাব পাৰা, তুমি চেষ্টা কৰা পিতা। তেখেতৰ পিতৃদেৱ মোৰ ককা ললিত চন্দ্ৰ শৰ্মাক দায়িত্ব দিয়াৰ পিছত আমাক যিকোনো প্ৰকাৰে ঘৰুৱাভাৱে শিক্ষা দিয়াৰ চেষ্টা কৰিছে আৰু সেই শিক্ষা য'তেই নহওক ঘৰতো পঢ়ুৱাইছিল। পথাৰৰ মাজত খেতিপথাৰত কাম কৰিবলৈ যাওঁতে খেতিপথাৰৰ মাজতো ধাৰি পাতি লৈ যোৱাৰ অজুহাতত মানে পথাৰৰ মাটিতে পথাৰতে কৰিল। তেখেতে আলু তুলিছিল, কবি মূলা তুলিছিল আৰু আমাক কাষতে বহাই শিক্ষাদান দিছিল। কেনেকুৱা শিক্ষাদান আছিল, যেনে চুতলিপি তেওঁ এটা লাইন কৈ থাকিব পাঠ্য কিতাপৰ, সেই লাইনকেইটা আমাক চুতলিপি হিচাপে আমাক লিখিব দিছিল। সেই লিখা কথাত তেওঁ আমাক আগতে শিকাই থৈছিল যে মা, মই যদি তুমি শব্দটো লাহেকৈ কওঁ তুমি মত হস্বইকাৰ দিবা, আৰু যদি ঈগল শব্দটোৰ কথা কওঁ তেতিয়া মই ই শব্দটো দীঘলকৈ ক'ম, ঈগল, ঈগল বুলি ক'লে বুজিবা সেইটো দীৰ্ঘয়ী হ'ব। গতিকে এইধৰণে আমাক চুতলিপিৰ পাঠ শিকাইছে। আজিকালি দেখা যায় যে আজি আধুনিক যুগত বানানৰ প্ৰতি আজিৰ ছাত্ৰ ছাত্ৰী কেতিয়াও সাৱধান নহয়, কিন্তু তেতিয়াৰ দিনত বানান অশুদ্ধ হোৱাটো ডাঙৰ অপৰাধ আছিলে। তাৰ লগে লগে গণিত পদ্ধতিৰ শিক্ষা দিছিল, যাদৱ গণিতৰ অংক, ঐকিক নিয়মৰ অংক, জমা খৰচৰ অংক কেনেকৈ কৰিব লাগে। মোৰ ককাই কলপাত লৈ যাব দিছিল কাটিত, কলপাতত লিখি লিখি, তেতিয়া কাগজৰ অভাৱ আছিলে, কলপাত কাটি কলপাতৰ ওপৰত পিছফালে কলপাতৰ পিছফালে মানে কথাবিলাক মানে সংখ্যাবিলাক লিখিব দিছিলে আৰু সেইধৰণে আমাক যাদৱ গণিতৰ অংক শিকাইছিল, বীজগণিতৰ অংক শিকাইছিল মোৰ ককাই। এইধৰণে আমি গাঁৱৰ লাহে লাহে গাঁৱত বিদ্যালয় গঢ়ি উঠিল। সেই বিদ্যালয়তো ককাই আমাক ভৰ্তি কৰি দিয়া নাছিল। আমাৰ যেতিয়া 9 বছৰ হৈছিল 9 বছৰ পৰ্যন্ত ককাই আমাক ঘৰুৱাভাৱে শিক্ষা দিছিল। লগতে মোৰ দাদা কনক চন্দ্ৰ শৰ্মাও আছিল, দাদা আৰু মোক এইধৰণে ককাই আমাক ঘৰুৱা শিক্ষাদান দিছিল।
এই শিক্ষাদান দিয়ার লগে লগে দাদাই ইতিমধ্যে প্রাথমিক বিদ্যালয়ত ভর্তি হয়েছিল, কিন্তু আমি ছোৱালী কারণে আমাক স্কুলত ভর্তি করে দিয়া নাছিল। পিতায় এদিন কৈছিল যে পিতা তাইকো অলপ বিদ্যালয় আর পাঠ্যক্রমত শিক্ষা দিব পারিলে ভাল হয়, গতিকে তৃতীয়মান শ্রেণীত আমাক বিদ্যালয়ত ভর্তি করে দিছিলে। আর সেই বিদ্যালয়তে আমি পোন প্রথমবারের বাবে এবছর পড়িয়াই আমি সেই প্রাথমিক বিদ্যালয়ের পৰা পাঁচটকীয়া বৃত্তি লাভ করে কৃতিত্ব অর্জন করব পারিছিল। এই ধরনে যেতিয়া আমার প্রাথমিক বিদ্যালয়ের শিক্ষা ভাল খবর পায় সকলরে মনত গোটেই গাঁওবাসী অঞ্চলবাসী স্তব্ধ হয়েছিল। আর তেতিয়াই মোর পিতাই কৈছিল যে মোর স্কুলত বরখাল হাইস্কুলত তাইক এমি সেকশনত ভর্তি করাই দিয়া হব। তেতিয়া মাইনর পরীক্ষা অর্থাৎ এমি শিক্ষা বলে একটা মজলিয়া একটা স্তর আছিল, ক্লাস সিক্সত সেই পরীক্ষাটা দিব লাগিছিল। তেতিয়া সেই পরীক্ষাটা আমি ভালদরে উত্তীর্ণ হয়েছিল এমি পরীক্ষা। তারপিছত ইতিমধ্যে আমার বিয়ার আয়োজন চলিলে, ইতিমধ্যে বারো বছর এগারো বছর বয়সতে এল পি পাশ করে এমই পাশ করে তারপরে বিয়ার চিন্তাটো ঘর ধামধুম লাগিলে যে বিয়া দিব লাগে। বিয়া দিব লাগিলে তেতিয়া সেই সময়ত ছোৱালী মানুহর পুষ্পিতা হওয়ার আগতেই বিয়া দিব পারিলে সেই বিয়াখনক গৌরীদান পদ্ধতির বিয়া বলে কোৱা হয়েছিল। গৌরীদান পদ্ধতির বিয়া দিলে পিতৃকুল পুণ্য অর্জন হয় আর পিতৃর পরম পুণ্য পরম ধর্ম যে নিজের ছোৱালীক সেই সময়ত কুপাত্র এগারীত বিয়া দিব পারিলে পরম পুণ্য অর্জন হয়। হে আমার বিয়ার কথা চলিল, আমি তেতিয়া হতভম্ব, আমি একো নাজানো বিয়া বলা বস্তুটো কি আমি একো নাজানো। তথাপিও পিতায় আমাক উনৈশ তেওয়ান্ন চনের সতেরো বহাগ অর্থাৎ এক মে বহাগ মাহ মের সতেরো তারিখ হব বোধ হয় সেই সময়তে আমার বিয়ার আমার বিয়া হয়েছিল প্রথম বিয়া গৌরীদান পদ্ধতির। সেই বিয়া হওয়ার পিছত আমার হততে মনত দুঃখ লাগিছিল যে আমি ইতিমধ্যে বিয়া হয়ে সৌরর ঘরত যাব লাগিব নাকি। তেতিয়া আমি কান্দা কাটা আরম্ভ করেছিল, তেতিয়া পিতাক কৈছিল পিতা মোক নপঢ়ুৱা নেকি। তেতিয়া মোক পিতাই কৈছিলে মা তোমার শহুর দেবতাক মাতি আনি আলোচনা করিম, যদি তেখেতে পঢ়ুৱাব লাগে বলি কয় তেতিয়াহলে তোমাক আর কিছুদিন পঢ়ুৱাবৰ মই চেষ্টা করিম মোর নিজের স্কুলত। তারপর শহুর দেব আহিল, আহি কলে যে মোর বোয়ারীক মই শিক্ষা লওয়াতো চাও, অন্তত প্রবেশিকা পাস করালৈকে তাই পিতৃ মাতৃর গৃহত থাকি প্রবেশিকাটো পাস করক, তারপিছতে মই বোয়ারি করে নিম। ইতিমধ্যে আমি সেই সময়লৈকে আমি পিতৃগৃহত অর্থাৎ উনৈশশো উনষাঠি চনত আমার প্রবেশিকা পরীক্ষা শেষ হয়। আর সেই প্রবেশিকা পরীক্ষার পিছতে আমি স্বামী গৃহলৈ আমি পিতৃগৃহৰ পৰা বিদায় মাগি যাবলগীয়া হল। ইতিমধ্যে আমার বিয়ার পিছত মোর স্বামী অসম সরকারের উচ্চ পদস্থ যেহেতু এগারী মুখ্য বিষয়বিয়া, গতিকে তেখেতে চাকরি করবলিয়া হল। তেখেতে বাহিরত চাকরি করে, আমি গাঁৱত সৌরর ঘরত দুবছর শাহুর শিক্ষারে আমি কিছুমান ঘরুয়া কাম কাজর আমি সকলো সংঘাত ধর্ম পালনের নিয়ম নীতিরে আমি কিছুমান কাম কাজ শিকি ললো। আর এই ধরনে আমার বিবাহিত জীবন আরম্ভ হল। ইতিমধ্যে দুবছর পিছত মোর স্বামীয়ে কলে যে মোর লগত লৈ যাম, তারপর তেখেতে মোক লগত রাখিলে, লগত রাখি কেনেকেই সন্তানক সুনাগরিক হিসাবে গড়ি তুলিব পারে আমাক সুন্দরভাবে তার প্রশিক্ষণ দিলে। মোর স্বামী সততে আমার প্রতি দায়বদ্ধ আছিল, কেনেকেই ঘরুয়া জীবন ঘরুয়া সংসার
সুন্দরভাবে অতিবাহিত করে এখন সুখর সংসার রচনা করব পারে আর নিজের সন্তানক কেনেকে শিক্ষা দীক্ষা নৈতিক চরিত্র গঠনে কেনেকে সন্তানক ডাঙর করে মানুষ করে নিজকে এগারী মানুষ হিসাবে মানুষ হিসাবেহে কোনো বিশিষ্ট ব্যক্তি হিসাবে মানুষ যাক নাকি মানব বলে কয় যে মানব ধর্ম পালন মানবীয় নিয়মে এগারী মানুষ করে গড়ি তুলবলে আমাক সততে শিক্ষা দিছে আর তখেতর সেই আদেশ মোর হৃদয়ত স্থাপন করে লই সেই আদেশ পালন করে মোর এটিক পাঁচটি সন্তানক মই এই ধরনের সংসারের যাবতীয় কর্মর মাঝে সিহতক মানুষ করার কারণে আমি চেষ্টা করেছিল। এগারী মাতৃ হিসাবে কঠোর জীবন সংগ্রামের মাজেরে সংসার চলায় পাঁচটি পুত্র সন্তানক উপযুক্ত করে গড়ি তুলিলে আটাইকেগী সন্তান আমার বর্তমান সমাজত প্রতিষ্ঠা লাভ করেছে বিভিন্ন ক্ষেত্র। তৃতীয় পুত্র ডক্টর হিমন্ত বিশ্ব শর্মা বর্তমান অসমৰ মুখ্যমন্ত্রী আর রাষ্ট্রীয় পর্যায়ের রাজনৈতিক নেতা, সেই সময়ের সংগ্রামের বিষয়ে আপনি কব নেকি? আসলতে কি যে আজির যুগত, আজি বিজ্ঞানের যুগত প্রথমতে এটা সন্তান জন্ম হওয়ার লগেলগে পিতৃ মাতৃয়ে জন্ম হওয়ার লগেলগে ভাবে যে মোর এই লড়াটক ডাক্তার করিম, ইঞ্জিনিয়ার করিম, আরও বহুত ডাঙর উচ্চপদস্থ অফিসার করিম, বিশেষ এটা উপাধির কারণে বা হেরির কারণে কল্পনা করে। কিন্তু মোর স্বামী আছিল দূরদর্শী সম্পন্ন এগারী আদর্শ পুরোহিত লড়া আর গড় উচ্চ বংশ সম্পন্ন মোর পিতৃ মাতৃ শহুর আহু সকলখানি সম্ভ্রান্ত ঘরের নাকি যৌথ পরিয়ালের ওলাই অহা এটা পরিয়াল আর সেই হিসাবে দূরদৃষ্টি সম্পন্নভাবে কইছিলে যে মোক শিকাইছিলে মোর স্বামীয়ে যে তোমার প্রথম মোর আগতে দুইটা সন্তান মোর ইতিমধ্যে জন্ম হয়ে ঢুকাইছে কিন্তু তৃতীয় সন্তান মোর ডাঙর লড়া আজি লন্ডনস্থিত জয়ন্ত বিশ্ব শর্মা শিলচর শহরত তার জন্ম হয়েছিল। এটা জন্ম হওয়ার পিছতেই মোর স্বামীয়ে কৈছিল রা তুমি কোনো কল্পনা নকরিবা লড়াক লই, তোমার লড়া কি হব কল্পনা নকরিবা, মই আগতে কৈছো মানুষ হওয়ার আদর্শ খালি তুমি হিঁতক এটা জুয়েল বলে ভাবা, জুয়েল অর্থাৎ এটা ধনখনের মুকুটা বলে ভাবা, এই মুকুটাটক কেনেকে আল ফুলে ডাঙর করে কেনেকে মানুষ গড়ি তুলবা তারই চেষ্টা করা, কোনো আজির নিচিনা কোনো প্ল্যান করে অমুক বনাম তমুক বনাম এই আশা নকরিবা, খালি মানুষ করা যে মারু হিঁতর। তারপর যেতিয়া হিঁতে জ্ঞান লাভ করে স্তরে স্তরে শিকি আইব হিঁতে নিজেই বুঝি পাব যে হিঁতে কি বিষয় লৈ কি লৈ পড়িব। গতি আসল কথা কোনো মাক বাপেকে নিরূপণ করে কাকো কোনো নিজের বিষয়বস্তু বাছি দিব নোৱাৰে। তারপর আমার লড়া ডাঙর হল, ইতিমধ্যে মোর স্বামী অল্প পাইলসর অসুখত ভুগিলে, তেতিয়ারপরা দেউতাকর যি অসুখ পাতি দেখি আহিলে, দেখি আহি অনুক্রমে তার মনত গড় লৈ উঠিলে যে মোর ডাঙর লড়াই মনতে প্রতিজ্ঞা করিলে যে বাবার ইমান অসুখ মার ইমান কষ্ট, গতি মই এজন ডাক্তার হম, মই এজন স্বাস্থ্য বিষয়া হম। গতি এই কথা যি মনত তাক সিহঁতে খুব দুঃখ কষ্টর মাজেৰে অভাব অনাতন বহুত আছিলে, গতি কারণ তেতিয়া সরকারি চাকরিলার দরমাহা একেবারে সীমিত আছিল, সীমিত দরমাহর টকাৰে আমি খুব খুটি নাটি মারি ঘর সংসার চলাই লড়া ডাঙর করেছিল আর সেই লড়াই আমার প্রথমের পৰা আমি কেনেকে ঘর সংসার চলাইছো এই বস্তুবিলাক নিরীক্ষণ করে আসলে। গতি বিশেষক তার দেউতাকর যন্ত্রণা কাতর যেতিয়া মানে টয়লেটত যাব
যি যন্ত্ৰণা কাতৰ চিঞৰ বাখৰ এইবোৰ দেখি তাৰ মনতে ভাবিছিলে মই এজন বিশেষ ধৰণৰ ডাক্তৰ হ'ম। গতিকে সেই কথা ভাবিয়ে সি সেই লাইনত নিজৰ মতে পঢ়া শুনা কৰি সি ইতিমধ্যে আজি এটা সুচিকিৎসক হিচাপে বা একোটা ডাঙৰ মানে মাইক্ৰ'বায়'লজি জীৱাণু বিষয়ক এইটো এজন ভাল সুচিকিৎসক হৈ আজি লণ্ডন চহৰত কাম কৰি আছে। যেই নহওক দ্বিতীয় সন্তান দিগন্ত বিশ্বকৰ্মা, দিগন্ত বিশ্বকৰ্মাৰ জন্ম হওঁতে সিও তেতিয়া দেখিলে যে দাদাকে নিজৰ তাৰ মানে আগতেই কথা আছে যে যি মূলা বাৰে দুপাততে চিন আৰু আগৰ হাল গৰু যিফালে যায় পিছৰ হাল গৰু সেইফালে যায়। যেতিয়া দাদাকে দেখিলে যে দাদাকে একচিত্ৰ মনে সি এটা কিবা মনতে ভাব লৈ পঢ়া শুনা কৰি আছে তেতিয়া ইয়াৰো মনত এটা ভাৱ জাগিলে যে মায়ে ইমান কষ্ট কৰি চিলাই কৰি চুৱেটাৰ গাঁঠি কাপোৰ বৈ এম্ব্ৰইডাৰী কৰি মায়ে ঘৰুৱা কাম বন কৰি কোনো কাম কৰা মানুহ নাৰাখাকৈ সমস্ত কাম কৰি হাতৰ ইনকাম কৰি মায়ে ইমান কষ্ট কৰি আমাক স্কুলত পঠিয়াই তাৰ তেতিয়াৰ পৰা মনতে ভাৱ হ'ল এই মাৰ কষ্ট দূৰ কৰিব লাগিব। তেতিয়াৰ পৰা সি 5 বছৰৰ পৰা বজাৰ সমাৰ কৰিব দিওঁতে আৰ্থিক ব্যয়খিনি কেনেকৈ এটা নিয়মিতভাৱে ৰাখিব পাৰোঁ সেইখিনি সি তেতিয়া নিজৰ হাতত বজাৰ সমাৰৰ দায়িত্ব লয় লৈ 5 বছৰীয়াৰ পৰা সমস্ত ঘৰখনৰ দায়িত্ব ঘৰুৱা যি কৰিব লাগে কিবা কিনিব লাগে কিবা কৰিব লাগে মোৰ ল'ৰাই সেইবোৰ কিনা কোটা কৰে। তাৰপিছত তেতিয়াৰ পৰা তাৰ এটা মনত ধাৰণা হ'ল আমি মানে কি বজাৰত কিমান টকা নৈতিক জ্ঞানৰ কথা কৈছোঁ মই বজাৰ কৰিব কিমান টকা দিছিলোঁ আৰু কিমান টকা খৰচ কৰিলে 10 পইচা পৰ্যন্ত যেতিয়া হিচাপ লৈছিলোঁ তেতিয়া তাৰ মনত সাধাৰণতে গঢ় লৈ উঠিল যে মই কমাৰ্চ বিভাগত পঢ়িম। সেই যে এটা মনৰ মাতৃৰ কষ্ট দেখা পাই যে মাক এদিন সুখ দিব লাগিব গতিকে সি কমাৰ্চ বিষয়ত সি কমাৰ্চ কলেজৰ পৰা সুন্দৰভাৱে মানে এখন স্থান দখল কৰি সি তাৰ কমাৰ্চ কলেজৰ পৰা সুন্দৰভাৱে সি কলেজীয়া জীৱন পাছ কৰিলে। তাৰপিছত বাকী এতিয়া আহিল হিমন্ত বিশ্বকৰ্মা। হিমন্ত বিশ্বকৰ্মা সৰুৰে পৰা মানে সি কোনো কথা প্ৰকাশ কৰা নাছিল এতিয়াই ক'ত দেখিলোঁ তেতিয়াই ক'ত দেখিলোঁ খেলা ধূলা সকলো কাজতে দৌৰে ক'ত কি কৰি ফুৰে গম নাপাওঁ। এইকেইটা দেখো দেখো সি ইফালে ক্ৰিকেট খেলতো গৈছে ফুটবল খেলতো গৈছে মানে এই ধৰণৰ কাম কৰি ফুৰে চিনেমা কৰিলে ক্ৰিকেট খেলিলে ফুটবল খেলিলে আৰু বহুত অনুষ্ঠানত আৰু লগ সংগ লৈ তাৰ নিজৰ সংগ লৈ বহুত ধৰণৰ মানে যিটো মানে নেতা হোৱাৰ লক্ষ্যৰে যিখিনি কৰিব লাগে সকলো তাৰ লগৰ বন্ধুসকলৰ দ্বাৰাই লগত ৰাখি মোৰ ঘৰত ৰাতি 3টা বজাত আহি সোমাই লগৰ বন্ধুবিলাকক লৈ আহে মই ৰান্ধি বাঢ়ি খুৱাওঁ। সেই তেতিয়াৰ পৰা আমাৰ ৰাতি হোৱাটো বন্ধ হৈ গৈছিলে। যেতিয়া আন্দোলনৰ টাইমত মোৰ ল'ৰাই ঘূৰি ঘূৰি ভৃগু ফুকনহঁতক লৈ আহি যেতিয়া মোৰ পৰা ৰন্ধা বঢ়া খিচিৰি বনাব লাগে কিবা বনাব লাগে এই ধৰণে খুৱাই পুৱাই সিহঁতক ৰাতি ইয়াতে থাকিবও দিছিলোঁ দুই এজনক। তাৰপিছত ৰাতি 3টা বজাত ভৃগু ফুকনে থৈ গৈছিলে। এনেকুৱা ধৰণে বহুত কথা এইবিলাক লিখা আছে চব কথা। আমাৰ গোটেইকেইটা সন্তানৰে পুষ্টি কুণ্ডলীবিলাক মোৰ পিতৃ শৰৎ শৰ্মাদেৱ এগৰাকী জ্যোতিষো আছিল তেওঁ গোটেইবিলাক কুণ্ডলী তেওঁ বনাইছিলে। তাত গোটেইকেইটাৰে কুণ্ডলীবিলাক সুন্দৰ কিন্তু বিশেষকৈ আপোনালোকৰ মতে আজি হিমন্ত বিশ্বকৰ্মাৰ যি জন্মকুণ্ডলীখন পিতাই বনাইছিলে বনাই কৈছিলে যে ইয়াৰ ৰাজযোগ আছে ই বাহিৰত ঘূৰি ফুৰাৰ কাৰণটোৱেই হ'ল চাৰিওফালে ইয়াৰ এটা ৰাজনীতিৰ এটা মানে ৰাষ্ট্ৰ গঠনৰ যিটো মানে তাৰ মনত প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো তাৰ জন্মলগ্নতে আহি গৈছে গতিকে তাৰ কুণ্ডলীত আছে ৰাজযোগ গতিকে অলপ ভালকৈ চোৱা মিলা কৰি ৰাখিবি মানে এই ধৰণে আমি সাৱধানবাণী পাই পিতৃৰ কথা শুনি মোক বহুত মানুহে কৈছিলে তাক চিনেমা কৰিবলৈ দিলি কিবা কৰিবলৈ দিলি ল'ৰাটো বেয়া হৈ যাব এতিয়া
তার বিষয়ত মই পিতৃৰ কথা হিৰগত কৰি মই কৈছিলোঁ যে নহয় মোৰ ল'ৰা বেয়া নহয় ভগৱানৰ আশীৰ্বাদত সি ভালেই হ'ব এইকাৰণে মই সকলোকে আশ্বাস দিছিলোঁ গতিকে আজি সেই মৰ্মেৰে পিতৃৰ যি লিখা কথাবিলাক জ্যোতিষশাস্ত্ৰত পোৱা কথাবিলাক সকলো আখৰে আখৰে মোৰ প্ৰতিটা ল'ৰাৰ ক্ষেত্ৰত আনকি মোৰ নিজৰ ক্ষেত্ৰতো মই কি হ'ম কি নহ'ম সেই কথাও মোক কৈ দিছিলে গতিকে সকলোখিনি কথা ফলাৰ পিছত আজি পিতৃদেৱতা মোৰ মানে নমস্য গুৰু হিচাপে আছে গতিকে সেই হিচাপে মই সন্তানকেইটাক তাৰপিছত ক'বলৈ গৈছোঁ প্ৰশান্ত বিশ্ব শৰ্মা সি চেলত কাম কৰি সুন্দৰভাৱে যে কাৰখানাৰ যিটো বছৰত কাৰখানাটোৰ অৰ্থাৎ যিটো ভিলাই ষ্টীল প্লেণ্ট ষ্টীল প্লেণ্টত অৱশেষত সি ষ্টীল প্লেণ্টত কাম কৰিলে যেই নহওক এইধৰণে সি চেলৰ কাম কৰি কৰি যোৱা আজি চাৰি বছৰ আগত সি আমাৰ মাজৰ পৰা গুচি গ'ল তথাপি আমাৰ মনত আজি আপোনালোকে মোক পাঁচটা ল'ৰাৰ মাতৃ বুলি কৈছে গতিকে এতিয়াও মই সি নাই বুলি ভবা নাই পাঁচটা ল'ৰা বুলিয়েই কওঁ মানুহে সুধিলে এতিয়াও সি যে চাৰিজন মোৰ চকুৰ আগত আছে আৰু এজন মোৰ হৃদয়ৰ মাজত বহি আছে গতিকে পাঁচটা ল'ৰা মোৰ সন্মুখত বিদ্যমান গতিকে মই সেই হিচাপে ভাবি আছোঁ যেই নহওক পঞ্চম সন্তান সুশান্ত বিশ্ব শৰ্মা সি চতুৰ্থ সন্তান মানে প্ৰশান্ত বিশ্ব শৰ্মাতকৈ চাৰি বছৰৰ সৰু গতিকে তাক চবে গোটেইকেইটাতকৈ বহুত সৰু কাৰণে তাক চবে খুব মৰম কৰিছিল আৰু মৰমৰ কাৰণে সি অকণমান কি যে দাদাঘটক অসমীয়া মাধ্যমত পঢ়ুৱাই সদায় কাগজে পত্ৰই সিহঁতৰ নামবিলাক প্ৰকাশ হৈ থাকে তাক কিন্তু মই প্ৰথমে ইংলিছ স্কুল এখন আৰম্ভ হৈছিলে উদয়গিৰি ইংলিছ স্কুলত ভৰ্তি কৰাইছিলোঁ কিন্তু তাৰ মন অশান্তি মোক কৈছিলে মা তুমি দাদাহঁতক অসমীয়া মাধ্যমত পঢ়িবলৈ দি সিহঁতৰ পেপাৰত নামবোৰ আহি থাকে তুমি গৌৰৱ কৰা সিহঁতৰ নামবোৰ চাই চাই মোক ইংৰাজী মাধ্যমত দি ইংৰাজী মাধ্যমত একো নাই মোৰ ক'তো নাম চাম পেপাৰত নোলায় ময়ো পেপাৰত নাম প্ৰকাশ হ'ব লাগে মই চিন্তা কৰোঁ তেতিয়া তাক মই তাৰ উৎপাতত ৰ'ব নোৱাৰি মই ইংৰাজী স্কুলৰ পৰা এৰুৱাই আনি অসমীয়া মাধ্যমত গান্ধী বস্তিত নতুন শৰণীয়া স্কুলত তাক ভৰ্তি কৰাই দিলোঁ তাৰ পিছৰ পৰা সি প্ৰতিযোগিতাবিলাকত ছাৰৰ লগত হেড ছাৰৰ লগত প্ৰতিযোগিতা চিত্ৰাংকন আবৃত্তি কিবা এইবিলাকত গৈ গৈ সিও মানে পেপাৰত নাম অহা কৰিলে তেতিয়া সিহঁতৰ ফূৰ্তি ইজনে সিজনৰ কোনটোই কোনটো বেছি নাম পেপাৰত আনাব পাৰে তাৰ প্ৰতিযোগিতা চলিলে হিমন্ত দিগন্তৰ ডিবেটত দুয়ো ফাৰ্ষ্ট ছেকেণ্ড হৈ থাকিব আৰু ডাঙৰ ল'ৰাৰ হ'ল কি তাৰ একদম নিমগ্ন হৈ পঢ়াত ব্যস্ত মানে পূৰা যেন মানে যোগী কৰ্মীৰ নিচিনা অনবৰত লিখা পঢ়াত ব্যস্ত হৈ থাকে আৰু প্ৰশান্ত বিশ্বই তাৰ নিজৰ শৃংখলাবদ্ধ জীৱন সুন্দৰভাৱে হিচাপ নিকাচ কৰি ভাবি মোক কেনেকৈ কি ধৰণে মোৰ মনত সন্তোষ দিব লাগে সেইটো চেষ্টা কৰে আৰু সুশান্তই হিমন্তই যেতিয়া এই ৰাজি কৰি কৰি মানে আন্দোলন কৰি কৰি যেতিয়া খেলিবলৈ যাবৰ সময় নোপোৱা হ'ল তেতিয়া সুশান্তৰ হাতত সৰু ভায়েকক ক্ৰিকেট বেটখন হাতত তুলি দি ক'লে যে মই আৰু ক্ৰিকেট নেখেলোঁ মোৰ বেলেগ কাম তই ক্ৰিকেট বেট হাতত লৈ তই ক্ৰিকেট খেল সেই খেলাৰ চাৰ্টিফিকেট দি খেলাৰ এই কোটাত তাৰ সুন্দৰভাৱে ইঞ্জিনিয়াৰিঙত ছিট পালে তাৰপিছত সি বি ই পাছ কৰিলে পাছ কৰাৰ পিছতো তাৰ দুৰ্ভাগ্য যে দুবছৰ চাকৰি কাৰণে ৰখিবলগীয়া হ'ল তাৰপিছত গৈ সি এ পি এছ চি দিলে এ পি এছ চিত সি এই পুলিচ বিভাগৰ চাকৰি পালে আৰু সি মোৰ গৌৰৱ হ'ল যে তই দুটা বিষয়ত তই ইফালে এ পি এছ চিত চাকৰি পালি
ইফালে তই নামৰ আগত ইঞ্জিনিয়াৰ বি শব্দটো লিখিব পাৰিলি গতিকে সি যেতিয়া ট্ৰেইনিঙত থাকে ইয়াৰ গাঁৱত তেতিয়া মই সদায় খবৰ লৈ আছিলোঁ গতিকে এনেকুৱা ধৰণে সৰুটো মানে এই ধৰণে সিহঁতৰ কাৰ্য অৱস্থাবিলাক আমাৰ তেনেকুৱা হ'ল সেই সময়তো কিন্তু আপুনি সাহিত্য চৰ্চা অব্যাহত ৰাখিছিল এই পাঁচটা ল'ৰা সেই সময়ত খুব সীমিত দেউতাকৰ দৰমহাৰ টকাৰে পাঁচটা ল'ৰাক মানুহ কৰিবলৈ যাওঁতে মই কিমান অৰ্থ সংকটত পৰিছিলোঁ ভাবিব নোৱাৰোঁ তাৰ বিনিময়ত মোৰ হাত দুখন মূৰটো চলিছিলে আৰু দেউতাক আছিলে নীৰৱ সাধক যে নীৰৱেই তেখেতে আজি 1000টা গান গানৰ সস্তা 500 কবিতাৰ সস্তা এই যে তেখেতে সদায় একেখন চকী আজি সেই চকী খালী হৈ আছে চকীত বহি নীৰৱেই কবিতা লিখি লিখি টুকুৰাবিলাক পেলাই দিছিলে আৰু আমি ঘৰ সাৰোঁ ঘৰ আহিবলৈ আহোঁতে মই বকোঁ এই কাগজৰ টুকুৰাবিলাক কিয় পেলাই থাকে এইবিলাক নালাগে মই আৰু কি এটা মনত ভাব মই সেই টুকুৰাবিলাক খুলি খুলি লাটুৰ পৰা খুলি খুলি মই সুন্দৰভাৱে থৈ দিছিলোঁ টুকুৰাবিলাক সময়ত কামত লাগিছে এই ধৰণে তেখেতে কবিতাৰ সৃষ্টি কৰিছে গানৰ সৃষ্টি কৰিছে আজি তেখেতে এই 1000 গানৰ সস্তা হিচাপে তেখেতে যে সমাজত আজি মোৰ সন্মুখত নাই যদিও আজি 1000 গান আৰু 500ৰো অধিক কবিতাৰে তেখেত সমৃদ্ধ হৈ আজি মোৰ ওচৰৰ পৰা গুচি গৈছে তথাপি তেখেত মোৰ হৃদয়ত জীয়াই আছে এগৰাকী সস্তা হিচাপে আৰু গাৰ্হস্থ্য জীৱনৰ যিখিনি খুটি নাতি সকলো সংসাৰৰ ধৰ্ম মোৰ ওপৰত পেলাই থৈ তেখেত গুচি গ'ল যেই নহওক তেখেতৰ এই আশীৰ্বাদ বা আদৰ্শ মই হৃদয়ত স্থাপন কৰি মই ল'ৰাহঁতক মানুহ কৰিছিলোঁ আৰু সেই যে টুকুৰাবিলাক মই মাজে মাজে খুলি চাইছিলোঁ চাইটো কৈছে এইবিলাক দেখোন ভাল বস্তু হয় কিয়নো পেলাই দিছিলে ইয়াতনো ক'ত ভুল আছিলে মই তন্ন তন্নকৈ চাওঁ আমাৰো আগৰ প্ৰৱেশিকা পৰীক্ষাৰ যিটো শিক্ষা আছিল সেই শিক্ষাৰ ফালেদি চাওঁ যে এইটোতো ভুল হ'ব নালাগে আমি সেইবিলাক এই টুকুৰাকেইটাৰ মাজেৰে আমি নিজেও তেখেতক কোৱা নাই আমি নিজেও সেই টুকুৰাবিলাকৰ মাজেৰে কিবা লিখিবলৈ চেষ্টা আৰম্ভ কৰিলোঁ তাৰপিছত মই লাহেকৈ নামঘৰত নাম গাই ইমান সুন্দৰ খোৱালা তাৰপিছত মোক চবে কয় আপুনি ইমান হ'ল যোৰহাটৰ পৰা 74 চনত আহি গান্ধী বস্তিত 2001 74 চনৰ পৰা 2001 চনলৈকে গান্ধী বস্তিত ইহঁত স্কুলত যায় দেউতাক গাৰ অসুখীয়া মানুহ লেখা পঢ়াকৈ বহি থাকে তাৰপিছত স্কুল পঢ়াৰ পিছত ইহঁতক খানা পিনা দিওঁ 5টা বজাত মই গাটো ধোওঁ ধুই মূৰৰ পানী পৰি থাকে মইতো ডেইলি নামঘৰত যোৱা কৰিলোঁ আমাৰ গান্ধী বস্তিত 3টা নামঘৰ এই 3টা নামঘৰত সোমবাৰ বৃহস্পতিবাৰ বুধবাৰ এনেকুৱা এটা বাৰ হিচাপ কৰি 3টা বাৰত 3টা নামঘৰত সদায় যাওঁ গৈ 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 আমাৰ এনেকুৱা এটা নিচা হ'ল যে আমি আৰু নাম আনিব নোৱাৰোঁ নামৰ মাজেৰেই যিটো মহাপুৰুষ শংকৰদেৱৰ ছন্দবদ্ধ কবিতা মই ইফালে এই কাগজৰ টুকুৰাবিলাকেদি অলপ আয়ত্ত হৈ আছে ছন্দবদ্ধ কবিতাবিলাক যে মহাপুৰুষ শংকৰদেৱে কেনেকৈ লিখিছিলে ইমান সুন্দৰ সুললিত নামবোৰ আৰু এই যে লেচাৰী ছন্দ দুলৰী ছন্দ বয়াৰ ছন্দ এই 3টা ছন্দত নাম গাওঁতে গাওঁতে কুণ্ডৰ কোৰেৰে মোৰ মনৰ মাজত প্ৰতিফলন হ'ব ধৰিলে তাৰপিছত আমি লিখা আৰম্ভ কৰিলোঁ আমি আমি নিজে নাম বয়াৰ ছন্দত নাম লিখিবলৈ চেষ্টা কৰিলোঁ প্ৰথম 1997 চনত মোৰ প্ৰথম নামৰ কিতাপ ওলাইছে এখেতেই চাই দিছে মোক এখেতে মানে সুন্দৰ মানে ভগৱানৰ নাম গুণেৰে প্ৰথম ভক্তি অঞ্জলি সেইখন কিতাপ ওলাই তাৰপিছত অমৃতাঞ্জলি তাৰপিছত এনেকুৱা ধৰণৰ কেইবাখনো কিতাপ এতিয়া মোৰ পেজত প্ৰায় 6-7 গ্ৰন্থ মানে হেৰি হৈ আছে নাম নামৰ কিতাপ শেহতীয়াকেই এই যে সদায় যে
সরুতে ককাইটার এই যে সাধু কথা শুনেছিল সাধু কথা হতে রামায়ণ মহাভারতের কথাবিলাকে মনত অল্প পাগুলি আসিল ধর্মগ্রন্থবিল রামায়ণ মহাভারত মানে বৈদিক কিছু উপনিষদর পুরাণ শিবপুরাণ বিষ্ণুপুরাণ এইব পড়ব ধরল ভগবানের কথাবিল আপনা আপুনি নাম ঘোষাত যে গাইছিল কীর্তনত যে গাইছিল সেই কথাবিল অনুভূত হব ধরলে আমি এতিয়া মানে সাহিত্য চর্চাত নিমগ্ন হয়ে আছো। ইতিমধ্যে আমি বেদর বৈদিক নিয়মে আমার ব্রাহ্মণ কায়স্থ বা ক্ষত্রিয় সকলের বা সকলে পারে যে যেটো উপনয়ন পদ্ধতি সেই উপনয়ন পদ্ধতির যাক নিয়ম কানুনে আমার নাম গুণ শাস্ত্রীয় নাম গুণবুর আছে সেই ধরনের আমি উপনয়ন অন্নপ্রাশন চূড়াকরণের 278 পৃষ্ঠার এখন এতিয়া গ্রন্থ ওলাব সুন্দরভাবে আমি লিখি আছো। আর এনেকা ধরনের ধরক 10-12 গ্রন্থর হয়তো আমি হেৰি হবলৈ আশা করে আছো, এই ধরনের সাহিত্য চর্চা করে আছো। আর আপনার নাম গাইছিলে আপনার মুখের পর যদি এফাকি নাম শুনব পারিল হয় ভাল লাগলে বলিয়ে যেতিয়া রাজসভার যজ্ঞ করে আসিল বামন রূপ ধরি বলির আগত ওলাইছিল আহি তেতিয়া সেই সময় মাধবদেবে একটা ঘোষা রচনা করেছে যেনে বলিনি গদতি যদুপতি রাম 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 অকিন কৃপা মোক করিলা হানারায়ণ রাম কিন কৃপা মোক করিলা হানারায়ণ এয়া মাধবদেবর নাম ঘোষা। আর এই ধরনের শঙ্করদেবর ঘোষাবিল এই ধরনের আমি পয়ার চন্দ্রত গাও গতি এনেকা মোট নামের কিতাবত সব আছে এইব পিছত প্রত্যক্ষ হব পারি। সম্প্রতি আপনি অসম সাহিত্য সভার উপসভাপতি হিসাবে কার্যনির্বাহ করে আছে, আপনি বিভিন্ন ধরনের বিভিন্ন সময়ত মেল মিটিংত অংশগ্রহণও করে আর সাহিত্য সভার উপসভাপতি হিসাবে আপনি সক্রিয়, আপনার অনুভব কেনেকুয়া আর এই দায়িত্বই আপনার কেনেদরে প্রভাবিত করেছে এই জীবনত? অসম সাহিত্যবর উপসভাপতি হওয়াটো মই নিজে কোনোদিন কল্পনা করিব পারা নাছিল যে মই কোনোবা দিনা অসম সাহিত্য সভার উপসভাপতি হই মই আজি এনেকুয়া এখন থানত বহি আজি অসমর ইমূরের পরা সিমূরে ঘুরি ফলিয়া হয়েছে মই আনন্দ পাইছো। মোর সরুরে পরা মোর পিতৃয়ে সেইখানে কৈছিলে যে আজি সেইখানে মই কুণ্ডলীর কথা আকৌ এবার কও যে মোর কুণ্ডলীর প্রভাবত অর্থাৎ পিতাই কৈছিলে খুব মরম করেছিলে মোক খুব পাতুল টোলকে রাখিছিলে যে এইজনী ছোৱালীয়ে ভবিষ্যৎ জীবনত উচ্চ শিক্ষা গ্রহণ করছে। এটা মই দুঃখ করেছিল যে মা উচ্চ শিক্ষা তুমি গ্রহণ করিব নোৱাৰিলে দুঃখ নকৰিবা, তোমার ভবিষ্যৎ বহুত ভাল কাম আছে তোমার দ্বারাই, তুমি সতী সাবিত্রী হওয়া এই গুণেরে তুমি সমাজত এখন স্থান দখল করিব পারিবা। মোর কুস্তিখন হেনো খুব বহুত বলবান খুব ভাল কুস্তি আছিলে গতি এই কুস্তির প্রভাবত আজি জীবনের বিয়লি বেলাত অসম সাহিত্য সভার উপসভাপতি হই এই 83 বছর বয়সতো অসমর ইমূরের পরা সিমূরলৈকে মই ঘুরি ফুরবলগিয়া হয়েছো। মই নিজে অতি আনন্দিত আজি দেহার শক্তি না থাকিলেও মনের যেটো শক্তি মনের শক্তির প্রভাবত মই আজি নিজকে নিজকে নিজে যি আগর যাক মোর সন্তানের দুঃখ স্বামীর দুঃখ ঘরুয়া অভাব অনাতনের দুঃখ আগর জীবনের কর্মর করে যে দুঃখ পাইছিল সকল পাহরি মই এতিয়া যি জীবনত অতিবাহিত করছো মই অত্যন্ত সুখী আনন্দ পাইছো। মই অসম সাহিত্য সভার আজীবন সাহিত্যর সেবা করে যাম বলে মই নিজে প্রতিজ্ঞাবদ্ধ হয়ে আছো, মই অতিশয় আনন্দিত। জীবনের এই সময়ত সামগ্রিক হিসাবে মাতৃ সমাজ সেবিকা
আৰু সাহিত্যিক হিচাপে আপুনি কি ক'ব বিচাৰে আমাৰ সমাজক? মই অত্যন্ত সুখী, মাতৃ হিচাপেও সুখী, আইতা হিচাপেও সুখী, আৰু সমাজৰ এগৰাকী মানৱীয় গুণ সম্পন্ন এগৰাকী আদৰ্শ মহিলা হিচাপে আজি সমাজে যিখিনি মোক আদৰ্শেনে কৰিছে তাকে লৈ মই নিজৰ জীৱনটোক ধন্য কৰিছোঁ বুলি মই ভাবোঁ। আৰু সমাজৰ পৰামৰ্শ মই সদায় সেইটো দিম যে সদায় ভগৱানক সাৰথি কৰা, ভগৱান বিনে মানুহৰ জীৱন পৰিক্ৰমাৰ সম্পদ নাহে। জীৱন পৰিক্ৰমা যিমানেই আমি লাগে লাগে বুলি ধন জন নানা ৰকম গৌৰৱ চাকৰি বিষয় বা যিমানে আমি লাগে লাগে বুলি ঘূৰি নুফুৰোঁ, আমি যদি ভগৱানক সাৰথি কৰি কাম নকৰোঁ আমি সেইবোৰ নাপাওঁ। আমাৰ কেৱল সকলো প্ৰাপ্তিৰ মূল হ'ল স্বয়ং ভগৱান বিষ্ণু পৰম ব্ৰহ্ম। গতিকে এই পৰম ব্ৰহ্মক সাৰথি কৰি আমি যদি সমাজত যি বিচাৰোঁ তাকেই পাম বুলি আমাৰ বিশ্বাস। সেইকাৰণে নতুন প্ৰজন্মক আমি আগবাঢ়ি আহিবলৈ দিছোঁ যাতে তেওঁলোকে অকল পাঠ্যগত কিতাপৰ ওপৰতে বা পাঠ্যৰ ওপৰতে আবদ্ধ নাৰাখি দেশ বিদেশৰ সকলো কৃষ্টি সংস্কৃতি ভাষা সকলো আয়ত্ত কৰি নিজৰ যিটো জন্মভূমিৰ ভাষা সাহিত্য সংস্কৃতি সেইখিনি যাতে দুয়োটাৰ মাজত নতুন আৰু প্ৰাচীনৰ মাজত সামঞ্জস্য ৰাখি যিজন ছাত্ৰ বা যিগৰাকী প্ৰজন্মই বা যিগৰাকী ব্যক্তিয়ে মিলাই যাব পাৰিব, সামঞ্জস্য ৰাখি সমাজত জীৱন ধাৰণ কৰিব পাৰিব, সেইজন ব্যক্তিয়ে আটাইতকৈ সুখী হ'ব, সেইজন ব্যক্তিয়েই আজিৰ সমাজত মানুহ হিচাপে গণ্য কৰা হ'ব। নিশ্চয়কৈ আপোনাৰ আদৰ্শয়ে অনুপ্ৰাণিত কৰিব আমাৰ সকলোকে। আপোনাৰ লগত কথা পাতি বহুতে ভাল লাগিলে, ধন্যবাদ। আশীটাকৈ দশক গৰাকীছে, তথাপিও তেওঁৰ ব্যক্তিত্ব প্ৰখৰ বুদ্ধিদীপ্ততাৰ আভাস প্ৰতি ক্ষণতে ফুটি উঠিছে জুয়ে পোৰা সোণৰ দৰে।